সকলোকে ধন্যবাদ জনাই পুনৰ এটি মনোমোহা দৃশ্যলৈ সকলোকে স্বাগতম জনাইছোঁ। সুপ্ৰভাত। ৰাতিপুৱাৰ যি পৰিৱেশ চক এটি সুমধুৰ পৰিৱেশ, সেয়েহে আজি বহুদিনৰ পৰা বতৰ বৰ খৰাং। আজি 3 মাহেই বতৰ খৰাং। এনে এটি সুন্দৰ বতৰ আজি আমাৰ চৌপিশে নামি আহিছে। তাৰে শুভ কামনা কৰিলোঁ। সকলোকে পুৱাৰ সুপ্ৰভাত জনালোঁ। সকলো দিনটো যাতে ভাল হয়, এনে এটি পৰিৱেশ সুমধুৰ। আজি অতদিনৰ মূৰত এজাক বৰষুণ সকলোৰ মনৰ আশাৰ মাজত আছিল, সেয়া যেন আজি মুকলি হৈছে। বসন্তৰ আগমনে জনাইছে যেন সৌ গছৰ কুঁহিপাতবোৰ যেন কোমল কোমল ধাৰাৰ চৌপিশে এটি মলয়া বতাহ আহি আজি আমাৰ আঁকোৱালি লৈছে। চব কিদৰে ফল মূল মলিয়াইছে, চব আমে মলিয়াইছে, কঁঠালে পেলাইছে মুচি। এনে এটি পৰিৱেশ সুমধুৰ, অসমৰ এটি চিৰচেনেহৰ সুমধুৰ পৰিৱেশ। সকলোৱে জানে অসমৰ গছ গছনিৰ ভৰপূৰ, খেতি বাতিয়ে ভৰপূৰ। নতুন বছৰ আগমনৰ লগে লগে এনে এটি সুমধুৰ পৰিৱেশ ফুটি উঠে সৌ আমাৰ অসমীয়া ধাৰাত। সেয়েহে কিদৰে ফুলবোৰ ফুলি উঠিছে বসন্তৰ আগমন অহাৰ লগে লগে। হোৱা কলি কেতেকীও যেন কৌ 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 কৈ বিননি আমি শুনিবলৈ পাইছোঁ। সেয়েহে ফুলৰ আলিংগন, মনৰ আনন্দ উল্লাস ফুটি উঠে নতুন বছৰৰ সৌ পুনৰ যেন আমাক আশা ভৰসাৰ এটি সাহস প্ৰেৰণা গোটায়। সেয়েহে সকলোকে ধন্যবাদ জনাইছোঁ। আহক এটি মনোমোহা পৰিৱেশ উপভোগ কৰোঁ। চৌদিশে চাওক, এটি বাউলী বতাহে মন যেন আউলি বাউলি কৰি আনিছে আগমন সৌ বহাগৰ বতৰলৈ। চ'তৰ মাহ যোৱাৰ লগে লগেই শুনিছোঁ হোৱা অসমৰ দাৱনী কাৱনী সকলোৱেই যেন সান্দহ চিৰা পিঠা যোগাৰ কৰাৰ সময়। সেয়েহে সকলোকে ধন্যবাদ জনাইছোঁ যেন আমাৰ যিসকলেই নেকি বিহুক আগমন জনাই ঢোল পেঁপা ৰগৰ তুলিবলৈ সময় হ'ল, উঠক সকলোৱে আহক। আজি এটি মনোমোহা পৰিৱেশ বসন্তৰ আগমন জনাইছে। চৌপিশে যেন বসন্তৰ আগমন। আহক আজি আমি সকলোৱে উপভোগ কৰোঁ এনেই সুপ্ৰভাত। সদৌ শেষত সকলোকে ধন্যবাদ জনাই আপোনালোকৰ দিনটো আজি সুফলমে যোৱাৰ আশাৰে পুনৰ অন্য এটা পোৱাত আপোনালোকক ধন্যবাদ জনাম। সকলোৱে ভালে থাকক, আনন্দ কৰক, জীয়াই থাকক। ধন্যবাদ।